ফুট গধূলি ধাৰাবাহিকখনৰ আজিৰ নিশা আহিবলগীয়া এপিচডৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুত বেছি ইণ্টাৰেষ্টিং বলকচোন চাওঁ আজিৰ প্ৰমত কি দেখিবলৈ পাইছোঁ আজিৰ প্ৰমৰ প্ৰথম আগতে আমি দেখিবলৈ পাইছোঁ পৰিয়ে খঙতে কৈ আছিল মাৰ লগত যদি কিবা কথা থাকে মাৰ ওচৰত ডাইৰেক্ট যাবা মোক এইবোৰ সুধি তোমালোকৰ কাজিয়াৰ অংশীদাৰ মোক নবনাবা তাৰপিছত আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ৰেণুৱে খঙতে ৰিধি কৰি আছিল ভালেই হওক বা বেয়াই হওক সিহঁতৰ ঘৰৰ কাজিয়াৰ মাজত তোমাৰ সোমাবলৈ কোনো দৰকাৰ নাই মই তোমাক কৈ দিলোঁ এনেও কিছুমান কথাত মোৰ খং উঠিয়ে আছে তাৰপিছত আমি প্ৰমদ দেখিবলৈ পাইছোঁ ৰিধি গৈছিলে অনুুৰ ঘৰত আৰু তেতিয়া অনুোৱে ৰিধি কৈ আছিল তোমাৰ পৰা এটা সহায় লাগে তেতিয়া ৰিধিয়ে মাত দিছিল মোৰ সহায় পুনৰ আমি দেখিবলৈ পাইছোঁ অনুে মাত দিছিল মই জানো এই প্ৰব্লেমটোৰ চলিউচন তুমিয়ে মোক দিব পাৰিবা ছ বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিপিত আহিবলগীয়া ফুড গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনৰ টিপি দিবলৈ একেবাৰে নাপাহৰিব